আৰু এতিয়া আমাৰ গাড়ী খালী হৈ গ'ল। এই পিন কেইটা দেখিছেনে? এইকেইটা কি জানে? এতিয়া আমি আৰামত ইয়াৰ পৰা ওলাই যাব পাৰোঁ। তেজপুৰ পাই গ'লোহেঁতেন ৰাতিপুৱালে, কিন্তু আমি যাব নোৱাৰোঁ। সিহঁতে লাঠি চাঠি লৈ থাকে আৰু ট্ৰাক চাকৰ পৰা মিনিমাম 2000 টকা। ইয়াত হাতীও ওলাই, বনৰীয়া হাতী ওলাই। ঘৰত এনেই 6টা বজাৰ পৰা 6 ঘণ্টা আমি বেকাৰ খেদাই দিলোঁ। পিয়ৰ ৰাস্তাৰ মানুহ হৈছোঁ, পুৰা ৰাস্তাত একদম পকা ৰাস্তাত ৰখি লৈ পেলাই খানা খাইছোঁ। এতিয়া আমাৰ খানাটো লখিমপুৰ বাইপাছ পাৰ কৰি আমি এই জেগাটোত 1:30মান বজাৰ পৰা শুই আছিলোঁ। মই ডেকাৰগাঁও ৰেলৱে ষ্টেচনত আছোঁ। এইফালে পেচেঞ্জাৰ ট্ৰেইন লাগি আছে আৰু আহি পালোঁ আকৌ ট্ৰাকৰ ওচৰ। কিন্তু আহি মই দেখিলোঁ আমাৰ ট্ৰাক ইয়াতে নাই, মানে আমাৰ ট্ৰাক খালী হ'বলৈ সোমাইছে। ফাইনেলি আজি চাগে আমি ইয়াৰ পৰা ওলাব পাৰিম। এইটো গোডাউনত খালী হৈ আছে আমাৰ গাড়ী। ইয়াত এনেকৈ হ'ব লাগে। আৰু এতিয়া আমাৰ গাড়ী খালী হৈ গ'ল আৰু এই তাত গৈ ৱেইট কৰাব লাগিব গাড়ীখন, আৰু ৱেইট কৰি আমি ইয়াৰ পৰা ওলাই যাব পাৰিম আকৌ প্ৰথম 3 দিন য'ত আছিলোঁ তালৈ। আকৌ তাতো গৈ ৱেইট কৰিব, তাৰপিছত আমি গুচি যাম। মোৰ এইফালে এখন আপোনালোকে দেখিছে বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয়, আৰু এখন দলংমুখ অৰুণাচল, তাৰ এখন স্কুল। তাৰ অপজিটতে এইটো পেট্ৰলৰ গোডাউনটো আছে, মানে ষ্ট'ৰেজটো। ইয়াত আমি বস্তু খালী কৰিলোঁ। আৰু এতিয়া আপোনালোকক এটা বস্তু দেখুৱাওঁ। এই মোৰ হাতত থকা বস্তুটোলৈ মন কৰক। এই পিন কেইটা দেখিছেনে? এইকেইটা পিন টাইপ। এইকেইটা কি জানে? মানে আমাৰ ঘৰৰ বান্ধিলে সাধাৰণতে কি হয়, শিল বালিৰ মছলাৰ লগত অকল শিল বালি পানী চিমেণ্ট এইখিনিয়ে থাকে, কিন্তু ইয়াত এইবিলাক চিমেণ্টৰ লগত মিক্স কৰি দিয়া হয় যাতে হেৰিটো বেছি মজবুত হয়, মানে ঢালাইটো য'ত এইটো লগাব। কাৰণ এইটো ডেম ইমান ডাঙৰ প্ৰজেক্ট এটা, গতিকে এইটো যাতে ভাঙি চিঙি নাযায়, ভাল মজবুত হয়, তেতিয়া এইবিলাক চিমেণ্টৰ লগত মিক্স কৰি দিয়া হয় আৰু কিবা কিবি তেলো দিয়া হয়। ভিডিঅ'টোৰ মাজতে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ। আপোনালোকে বাৰু স্থিৰ ইনকাম বিচাৰি আছে নেকি, যিয়ে আপোনাৰ পকেট গৰম কৰি ৰাখিব? যদি বিচাৰি আছে তেনেহ'লে মই আপোনালোকক এটা এপৰ বিষয়ে ক'ব পাৰোঁ, যাৰ নাম হৈছে 1xBet, যিয়ে আপোনাৰ ইনকাম বঢ়োৱাত সহায় কৰিব। 1xBet বেছি জনপ্ৰিয় হয় মানি ক্ৰেছ গেম আৰু ৱাইল্ডলাইন টেষ্টৰ কাৰণে। 1xBetত আপুনি প্ৰেডিক্ট কৰি টকা আৰ্ণ কৰিব পাৰিব, যিটো একেবাৰে সহজ। আৰু লগতে ইয়াত বহুতো গেম আছে যিবোৰ খেলি আপোনালোকে আৰ্ণ কৰিব পাৰিব, যেনে ক্ৰেছ, লাকি হুইল, আণ্ডাৰবাহাৰ, ৰোলেট ইত্যাদি। লগতে মোৰ ছাবস্ক্ৰাইবাৰসকলৰ কাৰণে আছে বিশেষ বোনাছ। আপোনালোকে মোৰ প্ৰম' কোড ইউজ কৰক আৰু প্ৰথম ডিপজিটত 26000 টকা পৰ্যন্ত বোনাছ পাওক। আগতে সম্পূৰ্ণকৈ এই ভিডিঅ'টো চাই লওক, আৰু ভিডিঅ'টো চোৱা শেষ হ'লে কমেণ্টত দিয়া লিংকত গৈ খেলক আৰু জিকক। আৰু আমি NHPC পেট্ৰলৰ গোডাউনটোৰ পৰা ওলালোঁ। ইয়াত কালি দিনৰ পৰা আছিলোঁ আৰু এতিয়া যাওঁ। এতিয়া আমি আকৌ তললৈ যাব লাগিব, য'ত আমি সেইকেইদিন আছিলোঁ 3 দিনমান। তাত গৈ আকৌ ৱেইট কৰা হ'ব গাড়ী। আকৌ সেইটো বন্ধ কৰি দিওঁ হৈছে, এতিয়া গধূলি হ'বই। যদি আজি গধূলিৰ ভিতৰতে সেইটো ৱেইট কৰিব পাৰোঁ, তেতিয়াহে আমি ৰাতি ওলাব পাৰিম। ওলাব লাগিব। এনেকুৱা লাগিছে যে মই আৰু থাকিব নোৱাৰোঁ আজি। আমি একদম অৰুণাচলৰ পৰা আকৌ অসম সোমাই পেলাই প্ৰথম 3 দিন য'ত আছিলোঁ ইয়াতে ট্ৰাক চাক ৰাখি পেলাই আমি 3 দিন যে ফচি থাকিবলগীয়া হৈছিল, সেইখিনি পালোঁ। গাড়ী ৱেইট কৰা হ'ল আৰু এতিয়া টাইম হৈছে গধূলি 5:45, 6টা বাজিবই আৰু এতিয়া আমি আৰামত ইয়াৰ পৰা ওলাই যাব পাৰোঁ। তেজপুৰ পাই গ'লোহেঁতেন ৰাতিপুৱালে, কিন্তু আমি যাব নোৱাৰোঁ। আমি যাব লাগিব ৰাতি 12টাৰ পিছত। কিহৰ কাৰণে? ৰাস্তাত বোলে, এই ৰাস্তাত মানে গোগামুখৰ পৰা সোমোৱা ৰাস্তাটোত ক'ৰবাত চান্দা পাৰ্টি বহে সদায়। তো কি নাজানো, লিগেলে নে ইলিগেলে নাজানো। মাজতে চৰকাৰেও বন্ধ কৰা বুলি শুনিছিলোঁ। আৰু চান্দা পাৰ্টি মানে কিবা ৰিচিপ্ট এখন দিয়ে, বিশ্বকৰ্মা পূজাই হওক বা কিবা এখনে দিয়ক, কিন্তু সেইটো একো কথা নাই। 100-200 টকা কোনোবাই দিব পাৰে বা কোনোবাই 10 টকা দিব পাৰে, শক্তি চাই ভক্তি বুলি কয়। কিন্তু নাই বোলে, সিহঁতে লাঠি চাঠি লৈ থাকে আৰু ট্ৰাক চাকৰ পৰা মিনিমাম 2000 টকা। 2000 টকা এটাতো কষ্টৰ পইচা। এই আপোনালোকে দেখিছে 4-5 দিন ফচিব লগা হৈছে, এইবিলাক খোৱা মেলা আছে। চ' কষ্টৰ পইচা 2000 টকা এটা চান্দা নামত কোনেও দি দিব নোৱাৰে নহয়। সেইকাৰণে মই কৈছিলোঁ বলচোন যাওঁ আজি ভিডিঅ'য়ে কৰোঁ, কেনেকুৱানো কি চাওঁ। কিন্তু ই ক'লে নাই আকৌ ভিডিঅ' আজি কৰি দিম, কিন্তু 2000 টকাটো দিয়ে যাব লাগিব। আজিৰ পৰাহে ৰাইজে দেখিব, গতিকে আমিও নোৱাৰোঁ এতিয়া। ট্ৰাক ড্ৰাইভাৰৰ লাইফ যিহেতু যাপন কৰি আছোঁ, গতিকে আমিও 12টাতে যাব লাগিব ৰাতি, মানে ৰাতি 12টা মানৰ পিছৰ পৰা এইবিলাক নোহোৱা হয়। সেইকাৰণে অহা দিনাও আমি পোৱা নাই। অহা দিনা আমি 3টা বজাত গোগামুখৰ পৰা সোমাইছোঁ, 4টা বজাত পাইছোঁ। এইখিনি সময়ত নাই। কিন্তু এইটো কি চান্দা পাৰ্টি নাজানো। যদি কোনোবা বিভাগীয় কৰ্তৃপক্ষৰ মানুহে চাই আছে, অকল এইখিনি জেগাত বুলিয়ে নহয়, য'ত এনেকুৱা বহে অলপমান আপোনালোকে তদাৰক কৰক। ৰাতি পেট্ৰলিং পুলিচ ঘূৰে, এইবিলাক ইলিগেল বস্তু উঠাই দিয়ক না। কিবা এটা অনুষ্ঠান পাতিছে, চান্দা উঠাইছে। ৰাস্তাত চান্দা উঠোৱাটোতো হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বন্ধই কৰিছে, তথাপিও উঠাইছে। 10-20 টকা, কোনোবাই 100 টকাও দিছে, সেইটো বেলেগ। কিন্তু লাঠি চাঠি লৈ 2000 টকা দাবী কৰাটোতো কোনো কথাই নহয়। প্ৰাইভেট গাড়ীৰ পৰা নকৰে চাগে, কিন্তু ট্ৰাক চাকৰ পৰা কৰে, কাৰণ মেক্সিমাম বাহিৰৰ গাড়ী থাকে। চ' সিহঁতক ভয়ত দিয়ে। মই কৈছোঁ দিব নালাগে, অলপ জমচম দি বুলি কৈছে। নাই, নেক্সট দিনাতো মই এইটো ৰাস্তাৰে আহিব লাগিব দোস্ত। মানে এটা ড্ৰাইভাৰে মোক, সি এদিন এই ৰাস্তাটোত ফেচ কৰা কথা অলপ আমাক কৈছিলে। তাক যেতিয়া মই ভিডিঅ'ত ল'ব খুজিলোঁ, কৈছে নালাগে, আকৌ মই যদি আজি কৈ দিয়াখিনি তই ভিডিঅ'ত দেখাই দিওঁ, নেক্সট দিনা মই ইয়ালৈ আহিলে আকৌ মোক ধৰি সিহঁতে পিটিব। হয়। চ' এই ভয়তে 2000 টকা দি থাকে। এতিয়া আমি
এনেই এতিয়া 6টাই বজা নাই গধূলি আমি ৰাতি 12টালৈ 6 ঘণ্টা সময় ইয়াত ৰখি থাকিব লাগিব খানা চানা বনাই খাম বাৰু অকল সেই মানে ইলিগেল চান্দা এটাৰ কাৰণে যদি কোনোবা বিভাগীয় কৰ্তৃপক্ষৰ মানুহে চাই আছে এইটো অলপ তদাৰক কৰক অসম পুলিচ অসম চৰকাৰ সকলোকে কৈছোঁ আৰু এতিয়া আন্ধাৰো হৈ আহিছে আমি আকৌ ট্ৰাকলৈ গৈ এতিয়া সেই চান্দা পাৰ্টিৰ কাৰণে আমি 6 ঘণ্টা এনেই ৰখি থাকোঁ খানা চানা বনাওঁ গৈ খাই ৰাতি 12টাত ধুনীয়াকৈ ওলাই যাম আৰু ইয়াৰ পৰা বিৰাট ভাল লাগিলে NHPCত আহি চ' আজি আমাৰ লাষ্ট ডে ইয়াত চলি আছে আজি এতিয়া যাওঁ আৰু সোৱণশিৰি পাৰৰ পৰা বাই বাই সোৱণশিৰি ভাল লাগিলে আমাৰ ইয়াত এতিয়া খানা বনি আছে আৰু এইফালে এইটো আপোনালোকে দেখিছে এইটো NHPCৰ গেটটো আমি যিটো গেট পাৰ হৈ গৈছিলোঁ মই আগৰ ক্লিপত আপোনালোকক কৈছিলোঁৱে যে এই চান্দা পাৰ্টিৰ ৰাস্তাত পায় সেইকাৰণে আমি 12টালৈ ইয়াৰ পৰা ওলাব নোৱাৰোঁ কিন্তু আমি NHPC কেম্পাছটোৰ পৰা ওলাই লৈছোঁ কাৰণ আকৌ ইয়াত হয়তো ৰাতি আকৌ দেৰি হ'লে গাড়ী ওলাব নিদিবও পাৰে সেইকাৰণে আমি ইয়াৰ পৰা ওলাই লৈ ঠিক NHPCৰ গেটটো পাৰ কৰিয়ে আমি আধা ৰাস্তাত খানা বনাই লৈছোঁ এইটো NHPC গেটটো আছে আৰু এইখিনিতে আমি এতিয়া খানা বনাই আছিলে বিকাশতে এতিয়া খানা হৈ গ'ল ৰেডি ইহঁতে খাবলৈ বহিছেই ময়ো এতিয়া আপোনালোকক দেখুৱাই ময়ো খাওঁ আৰু এনেকৈ আৰু ৰাস্তাৰ মানুহ ৰাস্তাৰ জীৱন ৰাস্তাত পূৰা এইটো এটা পকা ৰাস্তা আপোনালোকে চাওক এইটো ৰাস্তা হয় মানে আমি এটা ছাইডত লগাইছোঁ গাড়ীখন সেইফালে গাড়ী যাব পাৰে আৰু এইফালে এতিয়া আমাৰ খানা হৈ আছে আমি একেলগে চব মিলি এইফালে মিণ্টু আছে আৰু মিণ্টুৰ নামটো আকৌ আচৰিত আলি হুছেইন মানে আলিটো এটা চ'ৰ নেম হয় হুছেইনটো এটা চ'ৰ নেম আকৌ সেইবিলাক ইহে জানে এতিয়া আলি হুছেইন আৰু এই চ'ৰ নেম কোনটো নাম কোনটো ইকৰাম আলী আমাৰ এইফালে ৰাজ বিকাশ মোৰ বৰত ভাঙিলে বে ই বহুত দিন মাংস চাংস খোৱা নাছিলে ইয়াৰ আজি বৰত ভাঙিলে সেইকাৰণে আজি আমি মাংস বনাইছোঁ ইয়াতে আজি মাংসৰে খানা খাম কিন্তু আজি একদম পিয়'ৰ ৰাস্তাৰ মানুহ হৈছোঁ পূৰা ৰাস্তাত একদম পকা ৰাস্তাত ৰখি লৈ পেলাই খানা খাইছোঁ এতিয়া আমাৰ খানাটো খোৱাৰ টাইম হৈছে গতিকে খানাটো খাই লওঁ খানাটো খাই ইয়াৰ পৰা নাযাওঁ মানে এতিয়া 10:30হে হৈছে আমি 12টালৈ ৰখিমেই নহ'লে আকৌ চান্দা পাতিলে ভয় লাগে নহয় দোষসকল তোমালোকে এইটো কিহৰ ইনকাম কৰি আছা নাজানো এইটো বিভাগীয় কৰ্তৃপক্ষই কিবা হেৰি কৰক এতিয়া আমাৰ দুৰ্দশা দেখিছেই আমি 6টা বজাতে ওলাই যাব পৰা মানুহ তোমালোকৰ ভয়ত আমাৰ এই অৱস্থা আজি কিন্তু মাংসটো ধুনীয়া বনাইছ কোনে বনাইছিলে ৰাজে এই ধুনীয়া বনাইছ বে আমাৰ খানা চানা খোৱা হৈ গ'ল আৰু আমি যে সেইকেইদিন অহাৰ দিনা এখন জংঘল দেখুৱাইছিলোঁ বা মোৰ লাষ্ট ব্লগ এটাত মই ঘিলামৰা যোৱা ব্লগটোতো আপোনালোকে দেখিছে এখন জংঘল পাৰ হৈ যাব লাগে মানে NHPCলৈ আহোঁতে এখন জংঘল পাৰ হৈ লৈ আহিব লাগে হাতীও ওলায় বনৰীয়া হাতী ওলায় কাৰণ উত্তৰত লিখা আছে বন্য হস্তি পাৰ হোৱা জেগা বুলি আৰু আমি ঠিক জংঘলখন য'ত ষ্টাৰ্ট হৈছে তাত ৰখি পেলাই আমি খানা খালোঁ এতিয়া 12 বজালৈ ৰৈ আছোঁ আৰু এতিয়া এই জেগাখিনি মানে ইমান এইখিনিত হাতী নোলাই চাগে কাৰণ এতিয়াতো ঠিক জংঘলখন ইয়াত ষ্টাৰ্ট হৈছে মাজত আমি ৰোৱা নাই ইয়াতে ৰৈছোঁ মই পূৰা ড্ৰাইভাৰ লাইফটো এক্সপিৰিয়েঞ্চ কৰি আছোঁ ৰাজহঁতক মই দেখিছোঁ এনেকৈ ৰাজে কৈছে কলীয়া ভোমোৰা ব্ৰিজত এদিন কান্দিছিলোঁ ত্ৰিপালটো মানে ইয়াক খুলি গ'ল মানে বতাহ বৰষুণ আহোঁতে ত্ৰিপাল ওপৰৰ পৰা উৰি গৈ ছাইডৰ সৰু আৰি এখন ঢাকি দিলে সেইটো বহুত ডাঙৰ বিপ্লৱ গৈছে তো সেনেকুৱা আৰু তুমি কি ক'বা এতিয়া ড্ৰাইভাৰ লাইফটো তুমি এখন বেলেগ গাড়ী চলাই আছা কাৰণ আমি কালিৰ পৰাহে একেলগে আছোঁ কালিৰ পৰা একেলগে আছোঁ বাৰু এতিয়া চোৱা আমি আজি লংকাৰ পৰা আজি ইয়াত আহিছোঁ আমাৰ গোটেই ফেমিলি আছে ঘৰত আমি ইয়াত না আজি কেইজন আছোঁ এতিয়া ভগৱান আছে যিয়ে আছে মোৰ হিচাপত আল্লাহ হয় তোমালোকৰ হিচাপত ভগৱান হয় যিয়ে আছে আজি ইয়াত কিবা এটা হয় তোমাৰ আমাৰ ভিতৰত কোনো নাই আমি যেতিয়া গাড়ীটো লৈ পেলাই আহি থাকোঁ বৰষুণ আহে বা কিবা তুফান আহে তেতিয়া আমি বহুত এটা ভাবি থাকোঁ ঘৰৰ কথা ঘৰৰ ফেমিলিটো বা কেনেকৈ আছে কেনেকৈ আছে বা আমি ঘৰত থাকিলে কিবা এটা সাহস থাকিলে হয় বা এতিয়া আমি নাই সিহঁতেও আমাৰ কাৰণে ভয় খাই আছে গাড়ীটো এটা কি বা ক'ত আছে ৰাস্তাত আছে এতিয়া কিবা কৰি আছে নে কি শুই আছে নে গৈ আছে আমি ৰাতিটো আহোঁ বৰষুণ তুমি চিন্তা কৰি থাকা ঘৰৰ মানুহৰ কাৰণে ঘৰৰ মানুহে চিন্তা কৰি থাকা তোমাৰ কাৰণে এতিয়া আহিছোঁ এই ৰাতি 2-3 বজাত আহি ইয়াত পাওঁ টোপনি নাই গোটেই ৰাতি শুওঁ ৰাতিপুৱা উঠি দৌৰা দৌৰি খালি তালি কৰি আকৌ এয়া ওলাব লাগে আৰু আমাৰ আগৰ গাড়ী ষ্টাৰ্ট দিলে এতিয়া আমাৰ ৰাজেও ষ্টাৰ্ট দিব ৰাজে মোক পানী দিছে মই পানী খাই লওঁ ৰাজ পূৰা গৈ থাকিম এতিয়া NHPC আহি কেনেকুৱা লাগিলে ক আৰু নহয় বেলেগ একো কাৰণ নাই আমি ব'ৰ হৈ গ'লোঁ মানে এনেই 3-4 দিন ৰখাই থৈ দিয়ে গাড়ী বহি থাকে গাড়ী ষ্টাৰ্ট হ'ল পানী খাওঁ আৰু যাওঁ এতিয়া আকৌ জাৰ্ণি আমাৰ ষ্টাৰ্ট হ'ব পূৰা তেজপুৰলৈকে কিন্তু আজি কিমান দূৰ পাৰোঁ যাওঁ এতিয়া ৰাতি 12 বাজিলে আমি চান্দাবাৰী ভয়ত এনেই 6টা বজাৰ পৰা 6 ঘণ্টা আমি বেকাৰ খেদাই দিলোঁ কিন্তু আমি 1 ঘণ্টামান বাৰু খানা পিনা বনোৱা খোৱাত গ'ল কিন্তু তথাপিও 5 ঘণ্টা এটা ৱেষ্ট সময় জানে কিমান মূল্যৱান উপায় নাই আৰু এইটোৱে সেইটো লাইফ ট্ৰাক ড্ৰাইভাৰৰ লাইফ ৰাজ ব'ল আৰু কিমান দূৰ পাৰ যেতিয়া টোপনি ধৰে কৈ দিবি মানে এতিয়াতো নধৰে বাৰু 4টা হওক 5টা হওক ৰাতিপুৱা 3টা 4টা 5টাত ৰাতিপুৱা অলপ পোহৰ হ'লে আমি শুই দিম
ৰাতি আহি আমি 1:30 বজাত ইয়াত শুই দিছিলোঁ। সেইখিনি কি জেগা ৰাজ? লখিমপুৰ টাউন বাইপাছটো পাৰ হোৱাৰ পিছত এইটো টাউন সেইদিনা পাৰ হৈছিলোঁ, এইখিনি মনত আছে মোৰ। এই আগত গৈ ৰাইট চাইডৰ মন্দিৰ এটা পাম নে, হালধীয়া কালাৰৰ কিবা বাঘ এটা যে বনোৱা আছে, এইখিনি জেগা। ত' লখিমপুৰ বাইপাছ পাৰ কৰি আমি এই জেগাটোত 1:30 বজাৰ পৰা শুই আছিলোঁ। শুই পেলাই এতিয়া আকৌ 4:30 বজাত উঠিছোঁ। উঠি আকৌ এতিয়া আমাৰ যাত্ৰা আৰম্ভ কৰিব লাগে। ৰাতি আৰু আমি এনেই যোৱা নাছিলোঁ আৰু, কাৰণ ৰাতি আমি অহাৰ আগত ভাত খাই দিছিলোঁ। আকৌ ভাত খাই দিলে অলপ টোপনি হোৱাৰ চান্স থাকে, সেইকাৰণে গোটেই ৰাতি নগ'লোঁ আজি। খালী গাড়ী আৰু লৰালৰি নাই, আৰামছে গৈ আছোঁ। আৰু এইটো জেগাটো, এইখিনিৰ পৰা এতিয়া আমি আকৌ ইফালে গৈ থাকিম। এতিয়া ৰাতিপুৱা 10:30 বাজিলে আৰু অৱশেষত আমি আহি আকৌ তেজপুৰ পালোঁ। NHPCলৈ গ'লোঁ, তাত 4-5 দিন থাকিলোঁ, 5 দিনে থাকিলোঁ। আৰু এতিয়া তেজপুৰ ডেকাৰগাঁও ৰেলৱে ষ্টেচনত আহি আমি ৰৈছোঁ। আৰু NHPC ভিডিঅ'বিলাক আপোনালোকে কেনেকুৱা পালে মোক জনাই আছে বাৰু। তথাপিও এইটো ভিডিঅ'ৰ তলতো জনাওক 6টা ভিডিঅ' আপোনালোকে কেনেকুৱা পালে। আৰু এতিয়া NHPC যোৱা এই 6টা ভিডিঅ' চিৰিজটো ইমানতে শেষ কৰিলোঁ। আৰু আপোনালোকে যদি ভাল পালে মোক জনাইছে কমেণ্টত। আৰু ইনষ্টাগ্ৰামতো মোক জইন কৰিব, @IamJimmy মোৰ ইউজাৰ নেম স্ক্ৰীণতো আছে, গৈ ইনষ্টাগ্ৰামত জইন কৰক। বাই বাই। এই 6টা ভিডিঅ' আছিলে, কিন্তু আৰু এটা ভিডিঅ' আহি আছে ট্ৰাকৰ, সেইটো আৰু স্পেচিয়েল হ'ব। কিহৰ কাৰণে মই এতিয়া জানে, মই ডেকাৰগাঁও ৰেলৱে ষ্টেচনত আছোঁ। এইফালে এইটো পেচেঞ্জাৰ ট্ৰেইন লাগি আছে, সেইফালৰটো হ'ল পেচেঞ্জাৰৰ কাৰণে। আৰু এইফালৰটোত আহে মালগাড়ী বুলি যে কয়, এই দুটা ট্ৰেকত আহে মালগাড়ী, মানে মালটনা যিবিলাক ট্ৰেইন সেইবিলাক এইটো চাইডত আহে। সেইকাৰণে এইটো চাইডে গোটেই ট্ৰাক ৰৈ আছে, আৰু সেইফালে পেচেঞ্জাৰৰ কাৰণে সেইবিলাক বহা চোৱা সেইবিলাক ইফালে আছে। গতিকে আমাৰ মামলাটো সেইফালে নহয়, পেচেঞ্জাৰৰ ফালে নহয়। আমি যিহেতু ট্ৰাকৰ ভিডিঅ' কৰি আছোঁ, এই মালগাড়ীবিলাকত যে মাল আহে, সেই মালবিলাক ট্ৰেইনৰ পৰা লোড হৈ ক'ত কেনেকৈ গুচি যায়, ট্ৰেইনৰ পৰা মানে ডাইৰেক্ট ট্ৰেইনত এনেকৈ লগাই দিয়ে ট্ৰাকখন, সেইফালৰ পৰা ডাইৰেক্ট ট্ৰাকৰ ভিতৰত মালটো সোমোৱা হয়, আৰু তাৰপিছত য'ৰ বস্তু য'ত যাব লাগে তেনেকৈ গুচি যায়। আজি ৰাতি আকৌ ইয়ালৈ মালগাড়ী আহিব, ৰাতি বোলে ৰেক লাগিব, এইটো ৰেক লগা বুলি কয়। আৰু সেই ৰেকৰ পৰা মাল আকৌ কালি আনলোড হ'ব, হয় আমাৰ গাড়ীত সোমাব, আৰু আমি চব গাড়ীতে সোমাব। আৰু কোন লোকেশ্যনত ক'ত যাব লাগে সেইবিলাক আমি সময়ত গম পাম। তাৰপিছত আমিও যাম লগত, ময়ো যাম, আপোনালোকক দেখুৱাম ট্ৰাকত ট্ৰেইনৰ পৰা এনে ৰেকৰ পৰা মাল কেনেকৈ যায়। গতিকে বাই বাই। এইটো আছিলে NHPC চিৰিজটো ইমানতে শেষ কৰিলোঁ। আৰু নেক্সট ভিডিঅ'লৈ ৱেইট কৰক, এইটো বেছি স্পেচিয়েল হ'ব। বাই বাই ফ্ৰম ডেকাৰগাঁও ৰেলৱে ষ্টেচন। আৰু ইনষ্টাগ্ৰামত জইন কৰিব নাপাহৰিব।